तुम्हारा
सब कोहल पता बाखंती ओ सब महल पता आधा कुआ होल ज्योतिर मेलन गोपुत कथा देहिया खली का जाय उठान गुपुर गुपन बेथा उने उने जानी मेघे पाते जरू जरनी पाते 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 जरू जरनी কেনে লাগিল বাৰু নিশ্চয়কে ভাল লাগিল নহয়নে তেন্তে পলম কিহৰ তেওঁলোক দুয়োগৰাকীক আগুৱাই নিবৰ বাবে মোবাইল হাতত লওক লাইক কৰক কমেণ্ট কৰক তলত দিয়া আমাৰ এই ইউটিউব লিংকটোত গতিকে দৰ্শকসকল ইচ্ছা নাথাকিলেও সময় হৈছে আজিলৈ বিদায় লোৱাৰ কিন্তু পুনৰ লগ পাম একেটি অনুষ্ঠানত পুনৰ দুগৰাকী নতুন কণ্ঠশিল্পীৰ সৈতে তেতিয়ালৈ চাই থাকিব জোনাক ধন্যবাদ বাই বাই